এতিয়া আমি আপোনাৰ পৰা বাইদেউ এটা কথা জানিবলৈ বিচাৰিম যে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত শিশু অধিকাৰ সম্পৰ্কে কেনেধৰণে কোৱা হৈছে আৰু লগতে আমাৰ সংবিধানত শিশু অধিকাৰৰ কথাটো কেতিয়া সন্নিৱিষ্ট কৰা হ'ল বা সাংবিধানিক দিশৰ পৰা এই কথাটো সেইটো পাৰ্চপেক্টিভৰ পৰা কথাখিনি কেনেধৰণে কোৱা হৈছে আপুনি এই বিষয়ে আমাৰ দৰ্শকসকলক জানিবলৈ দিলে ভাল হ'ব। আপুনি এটা বৰ সুন্দৰ কথা ক'লে যে শিশু অধিকাৰটো কেতিয়া আমাৰ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় দিশত সন্নিৱিষ্ট কৰা হৈছে বা তাৰ আমি তাৰ প্ৰসাৰতা প্ৰচাৰ প্ৰসাৰতা কি ধৰণে কৰা হৈছে। এতিয়া আমি এটা কথা ক'ব খোজোঁ যে শিশুৰ অধিকাৰটো ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় দিশত ইমান বিশেষ ধৰণে গুৰুত্বপূৰ্ণভাৱে ৰখা হৈছে যিটো নেকি মানুহৰ মানৱ অধিকাৰৰ লগত শিশুৰ অধিকাৰ এটা বিশেষ ধৰণে ৰখা হৈছে। আটাইতকৈ ডাঙৰ কথা যে মানুহৰ মানৱ অধিকাৰ বুলি কোৱাৰ লগে গোটেই কনষ্টিটিউশ্যনখন আহি যায়, গোটেই ৰাষ্ট্ৰ আহি যায়, কিন্তু শিশুৰ অধিকাৰ আকৌ বিশেষ ধৰণে ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ দ্য হিউমেন ৰাইটছ 1948ৰ পিছত শিশুৰ অধিকাৰ এটা বেলেগ ধৰণে ৰখা হৈছে। এতিয়া আমি ৰাষ্ট্ৰীয় দিশত যে আমি ইমান দিনে শিশুৰ অধিকাৰৰ কথা আমি জনা নাছিল নেকি, প্ৰশ্নটো হ'ব কিয় আমিওতো আমাৰ ককা বা আমাৰ দেউতাও ক'ব যে আমি শিশুৰ অধিকাৰ নাজানাকৈ আমি শিশুৰ পৰা জানো আমি বৃদ্ধ হ'লোঁ, ঠিক তেওঁলোকে এটা কণ্ট্ৰভাৰ্চিয়েল এটা মন্তব্য এটা দিব। কিন্তু কথা হ'ল কি সেই সময়ত শিশুৰ অধিকাৰৰ বিষয়টো স্পষ্ট নথকাৰ কাৰণে সেই সময়ত আমি এজন পূৰ্ণাংগ মানৱ সম্পদেৰে আজি যিধৰণে আমি পাব লাগিছিল হয়তো সেই সময়ত পোৱা নাছিলোঁ। কাৰণ সেই সময়ত ল'ৰা ছোৱালীবিলাকৰ স্কুলত যোৱাৰ তাৰণাটো কেতিয়া আছিল, হয়তো 13 বছৰ বয়সত স্কুলত যায় বা কোনোবাই তাৰ শিক্ষাৰ প্ৰসাৰতা স্বাস্থ্যৰ প্ৰসাৰতা যিধৰণে আছিল সেইটো নাছিলে। এতিয়া শিশুৰ অধিকাৰৰ লগত মই এটা কথা কওঁ যে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় দিশৰ লগত আমাৰ এটা কথা কওঁ যে চাইল্ড মেৰেজ এইটো এটা শিশুৰ অধিকাৰৰ ওপৰত পৰিছে। চিলড্ৰেন উইথ ডিছএবিলিটি আমি কেতিয়াবা শিশুৱে বিকলাংগ শিশুসকলৰ কথা ভাবোঁনে? আমি জানো কেতিয়াবা ভাবি পাইছোঁ তেওঁলোকৰ এটা মন আছে, তেওঁলোকৰো পঢ়িবলৈ মন আছে, তেওঁলোকৰো ক'ৰবালৈ যাবলৈ মন আছে, তেওঁলোকো সমাজত আন শিশুৰ দৰে থাকিবলৈ মন আছে, কিন্তু তেওঁলোকক আমি কোনটো জেগাত ৰাখিছোঁ সেইবোৰ কথা জানো আমি ভাবিছোঁ। সেইবোৰ কথা আমি খুব সিদিনালৈকে এটা বিকলাংগ শিশুক দেখিলে সেইটো পাপৰ পৰিণতি বুলি কোৱা মন্তব্য আমি হয়তো না কৰিব নোৱাৰোঁ। কিন্তু আজি ৰাষ্ট্ৰসংঘই সেইটোক এটা বিশেষ অধিকাৰ দিছে, ডিছএবিলিটিটোক এটা শিশুক চাইল্ড ৰাইট উইথ ডিছএবিলিটি ইমানেই এটা বিশেষ অধিকাৰ দিছে যাক আমি বিকলাংগ বুলি ক'ব নোৱাৰোঁ, যিটো আমি স্পেচিয়েলি যিটো এবল শিশু বুলি কওঁ, এটা বিশেষভাৱে আমি বিশেষ সক্ষম শিশু বুলি কওঁ। অসমক্ষেত্ৰতকৈ কিন্তু বিশেষ সক্ষম আহি গ'ল। চাওক আপুনি চেঞ্জিংবিলাক চাওক, এতিয়া ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় দিশলৈ আমি আহোঁ যে আজি শিশুৰ অধিকাৰ আমি চিৰিয়াত যদি আমি চাওঁ শিশুসকলক কেনেকৈ হত্যা কৰা হৈছে, আমি যদি আমাৰ দেশতো চাওঁ শিশুসকলৰ যিটো অৱস্থা আমি সেইটো অৱস্থা যদি চাওঁ সঁচাকৈ এটা দুখজনক পৰিস্থিতি এটা আমি দেখা পোৱাৰ পিছত আমি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় দিশৰ কথাখিনিটো ক'বলৈ মই বাধ্য কিয়, আপোনাৰ সেইটো এটা লিখিত এখন কনষ্টিটিউশ্যনত থকা কথা যে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আগতে আমি ৰাষ্ট্ৰীয় পৰ্যায়ত আমি ইণ্ডিয়ান কনষ্টিটিউশ্যনৰখনত যদি চাওঁ আৰ্টিকল 24, আৰ্টিকল 21 এই সকলোবোৰ যদি আমি চাওঁ তেতিয়াহ'লে এই আৰ্টিকল 24 আৰু আৰ্টিকল 21 এটা শিশুৰ বিশেষ অধিকাৰৰ মৰ্যাদা দিছে। ৰাইট টু এডুকেশ্যন আৰ্টিকল 21ত সৌসিদিনলৈকে মৌলিক অধিকাৰ বুলি কোৱা নাছিল, কিন্তু ৰিচেণ্টলি চুপ্ৰিম কোৰ্টে তাক আমি মৌলিক অধিকাৰ বুলি আমাৰ কোৱা হ'ল। এতিয়া আন্তঃৰাষ্ট্ৰীয় দিশত যদি আমি চাওঁ ইউএন কনভেনশ্যন 1989 যিটো আমাৰ ৰাষ্ট্ৰসংঘৰ যিখন কনভেনশ্যন আছিল সেই কনভেনশ্যনখন যেতিয়া বলবৎ হ'ল তেতিয়াৰ পৰা সমগ্ৰ পৃথিৱীত এটা জোৱা ৰুঠি প্ৰটেক্ট দ্য চিলড্ৰেন ৰাইট কিয় জোৱা ৰুঠিল তেতিয়া তেওঁলোকে অনুভৱ কৰিলে, সমগ্ৰ পৃথিৱীয়ে অনুভৱ কৰিলে যে আমাৰ যদি
শিশুৰ চাইল্ড ৰাইটটো যদি আমি শিশু অৱস্থাত যদি আমিও নিজে প্ৰটেক্ট নহ'লোহেঁতেন বা আমাৰ প্ৰটেকশ্যনৰ যদি আমাৰ এপ্ৰপ্ৰিয়েট প্ৰটেকশ্যন থাকিলে আমি হয়তো আজি আমাৰ কিছুমান সমস্যাৰ পৰা আমি মুক্ত হ'লোঁ হয়। গতিকে এইটো আন্তঃৰাষ্ট্ৰীয় দিশত আমাৰ সেই কনভেনশ্যনখন হোৱাৰ পিছত তেতিয়া সেয়া ইণ্ডিয়াই এটা ৰেটিফিকেশ্যন কৰিলে, এটা ছিগনেচাৰ কৰিলে যে আমাৰ ইণ্ডিয়াত আমি শিশুক বিশেষ ধৰণে আমি গুৰুত্ব আকাৰে আমি ৰাখিম। তেতিয়া সমগ্ৰ পৃথিৱীতে কিন্তু সেই ৰেটিফিকেশ্যনটো আহিল। তেতিয়া আমাৰ শিশু সুৰক্ষাৰ কাৰণে কিছুমান আমাৰ মণ্ডল কমিটি হ'ল, ইণ্ডিয়ান কনষ্টিটিউশ্যনে কিছুমান ল তৈয়াৰ কৰিলে, কিছুমান এক্ট কৰিলে, যেনেকৈ ট্ৰেফিকিঙৰ ওপৰত আমাৰ এক্ট এখন হ'ল, চিলড্ৰেন ট্ৰেফিকিঙৰ ওপৰত, যেনেকৈ চাইল্ড লেবাৰ প্ৰহিবিটিশ্যন এক্ট হ'ল, চাইল্ড মেৰেজ ৰেষ্ট্ৰিক্ট এক্ট এখন আমাৰ আছিলে, তাৰপিছত আমাৰ চাইল্ড মেৰেজ এক্ট হ'ল, তাৰপিছত আটাইতকৈ ডাঙৰ এক্ট হ'ল আমাৰ পক্সো এক্টখন হ'ল। গতিকে এই এক্টৰ ইমানবোৰ এক্ট হোৱাৰ লগতে আটাইতকৈ ডাঙৰ দুটা বস্তু এটা হ'ল কি চি ডব্লিউ চি চাইল্ড ৱেলফেয়াৰ কমিটি আৰু জুভেনাইল জাষ্টিছ বোৰ্ড। যে জুভেনাইল জাষ্টিছ বোৰ্ড হ'ল আৰু চি ডব্লিউ চি হ'ল য'ত শিশু পূৰ্ণাংগৰূপে তাৰ আমাৰ অধিকাৰ এটা আমি সেই তাক সাব্যস্ত কৰিব পাৰে শিশুৱে, অথবা শিশুৰ সম্পূৰ্ণৰূপে সুৰক্ষিত কৰি পূৰ্ণাংগ মানৱ হিচাপে কেনেকৈ লৈ যোৱা যায়, সেই ধৰণে আমাৰ এনেধৰণৰ কিছুমান আমাৰ উইংস আমাৰ সংবিধানৰ অধীনত আৰু ৰাষ্ট্ৰৰ অধীনত হ'ল। এতিয়া যদি আমি চাওঁ সিদিনা আজি যোৱা সপ্তাহত এটা ডাঙৰ কেচ এটা হ'ল, যে সেই কেচটো আছিলে মোৰ জুভেনাইল জাষ্টিছ বোৰ্ডৰ কেচ নহয়, যে সেই কেচটো আছিল যে আমাৰ ওচৰতে, মই যে জাগা ডখৰৰ কথা কৈছোঁ, থানাখনৰ ৰঙাপাৰা থানাৰ অন্তৰ্গত 14 বছৰ তলৰ এগৰাকী শিশু কন্যা শিশু সাতমহীয়া এটা অন্তঃসত্ত্বা মোলৈ খবৰটো আহিল। ঠিক মই সেই সময়ত কপি গ'লোঁ যে সাতমহীয়া অন্তঃসত্ত্বা, সেই সময়খিনি কোনো জানা নাছিল নেকি? সাতমহীয়া অন্তঃসত্ত্বা যেতিয়া হ'ল পৰিয়ালৰ কোনো দায়বদ্ধতা বা পঞ্চায়তৰ প্ৰেচিডেণ্টে খবৰ দিছে, পঞ্চায়তৰ প্ৰেচিডেণ্টেই হওক বা যিয়েই নহওক তেওঁলোকে যিহেতু পঞ্চায়ত এখন আছে তাত কোনো ধৰণৰ দায়বদ্ধতাৰ কোনো নাছিল নেকি? তেতিয়া মই দেখা পালোঁ সেই কেছটো মহিলা সমিতিয়ে হেণ্ডেল কৰোঁতে কৰোঁতে তাই 7 মাহ হ'ল। এতিয়া সেই শিশুগৰাকী এগৰাকী শিশুৱেই নহয়, জুভেনাইল জাষ্টিছ বোৰ্ডত মই প্ৰায় আমি সেইবোৰ পেপাৰত নকওঁ, প্ৰায় প্ৰতিদিনে চাগে মই সপ্তাহত 2-3টা নহয় প্ৰতিদিনে হয়তো 2টাকৈ হ'লেও পক্সৰ আণ্ডাৰত এটা এটা কেছ আমি পাওঁ, ধৰ্ষণজনিত কেছ। কেছৰ শেষ কি হয় মই পিছত এইবোৰ পিছে সময় ক'ব, বা কন্যা শিশুৰ ওপৰত চাইল্ড এবিউজ হোৱা প্ৰতিটো দিনে এটা এটা কেছ থাকে। তেতিয়াহ'লে সেই শিশুখিনিক যদি আমি চাওঁ, যিটো আমাৰ শিশু সুৰক্ষাৰ কথা কওঁ, তাত জানো সেই সুৰক্ষাৰ কথাটো কেনেকৈ আহিল? তাত নিশ্চয় আমি সুৰক্ষাৰ কথা কওঁতে যেন আমি তাত এটা ফেইলৰ হৈ গ'লোঁ। গতিকে তেতিয়া মই সেই আকৌ উভতি গ'লোঁ, মই সেই ৰঙাপাৰাৰ কেছটোলৈকে। তেতিয়া মোক যেতিয়া খবৰ দিলে লগে লগে মই চি ডব্লিউ চিক খবৰ দিলোঁ। চি ডব্লিউ চিক খবৰ দিয়াৰ লগে লগে এটা কেছ এণ্ট্ৰি কৰা হ'ল ৰঙাপাৰা থানাত, তাৰপৰা চি ডব্লিউ চিয়ে তাক ৰেস্কিউ কৰি তাক হোমত ৰাখি ডেলিভাৰী পোৱালৈকে তেওঁ সকলোবোৰ খৰচ গভৰ্ণমেণ্টে বা হোমে বহন কৰিব, তাৰপিছত এটা তেওঁক কাউন্সিলিং দি যেনেকেই নহওক এটা পূৰ্ণাংগ এগৰাকী কিশোৰী, এতিয়াতো মই ক'ব নোৱাৰোঁ যে যৌৱন প্ৰাপ্ত এগৰাকী কিশোৰী কি কৰি বুলি ক'ব লাগিব, এতিয়া যিয়েই নহওক পূৰ্ণাংগ এগৰাকী কিশোৰী হিচাপে সমাজত থিয় দিয়াৰ কাৰণে নিশ্চয় চি ডব্লিউ চিয়ে সেইটো প্ৰয়াস কৰিব। গতিকে আপুনি চাওক আমাৰ সমাজত এতিয়া যদি চাই খুব সম্ভৱ ৱৰ্ল্ডত নেকি এছিয়াৰ ভিতৰতে নাম্বাৰ 1ত আছে, ইণ্ডিয়া আমাৰ চাইল্ড লেবাৰত নাম্বাৰ 1ত আছে এছিয়াৰ ভিতৰতে। তাৰোপৰি যদি আমি চাওঁ ইণ্ডিয়াৰ ভিতৰত অসমখন হ'ল নাম্বাৰ 1ত ধৰ্ষণজনিত কাৰণত যদি আছে, শোণিতপুৰ ডিষ্ট্ৰিক্ট হ'ল শিশুজনিত অপৰাধত নাম্বাৰ 1ত বিভিন্ন ক্ষেত্ৰত আছে, কিছুমান
ফিল্ডত দ্বিতীয় নম্বৰত আছে, এক আৰু দ্বিতীয় পৰিষদ পাই আছে। যে চাইল্ড ট্ৰাফিকিং হওক, চাইল্ড লেবাৰ হওক, চাইল্ড এভিউজ হওক বা তাত চিলড্ৰেনৰ ওপৰত ধৰ্ষণ হওক, গতিকে যদি আমি শিশুৰ ওপৰত, শিশু বুলি কোৱাৰ লগে লগে মই মেইল ফিমেল দুটাকে ধৰিছোঁ, তাৰ উপৰি ছোৱালীৰ ওপৰত বেছি ধৰণৰ এনেকুৱা ধৰণৰ কথা থাকে। যদি আমাৰ ইমানবোৰ শিশুৱে যদি সদায় এই ধৰণৰ এবিউজ হৈ আহে, আমি ভাবকচোন তাৰ মানসিকতা ক'লৈ গুচি যাব। বা আজি এটা বস্তু দেখিব যে আটাইতকৈ ডাঙৰ এটা মানুহ এটা খুব সঘনাই দেখা যায়, মই জুবিনাইল জাষ্টিচ বোৰ্ড আৰু মই বিভিন্ন ফিল্ডত দেখিছোঁ, যেতিয়া মই ডাইনী হত্যা প্ৰতিৰোধৰ কাৰণে যাওঁ, তাত প্ৰত্যেকটো যেতিয়া উইথ চেণ্টিং হয়, তাত তাৰ 50% বিলো 18 ইয়াৰ শিশুক মানে নিয়োগ কৰে। সেই ক্ৰিমিনেল মাইণ্ডখিনি কোনে কৰিলে, ক্ৰিমিনেল মাইণ্ডখিনি কোনে গ্ৰ' আপ কৰিলে? আমি ডাঙৰ মানুহটোৱে কওঁতে কিন্তু আমি বুজি নাপালোঁ যে এই বাদে তই এই কামটো কৰ, তহঁতৰতো আৰু ইমান মানে ৰিজিড মানে পানিছমেণ্ট নহয়, গতিকে তহঁতে এই কামত লিপ্ত হওঁ। চোৰ এটা কৰিবলৈ গেং এটা থাকে আৰু এই গেংটোত মেক্সিমাম শিশুক নিয়োগ কৰা হৈছে। গতিকে এতিয়া যিমানবোৰ ৰেপ কেছ হৈছে, চববোৰকে মাৰ্ডাৰ কৰাইছে ছোৱালীবিলাকৰ। 7 বছৰীয়া ছোৱালী আজি ৰিচেণ্টলি যিটো কেছ পালে, একমাহ ডেৰমাহ হ'ল, যিটো আমাৰ ঢেকীয়া যোৱা বছৰ একেই হ'ল, শুই থকা শিশু এগৰাকীক ৰেপ এটা, তাক সেই আকৌ তাৰ কেছটো ময়ে চলাই আছিলোঁ। গতিকে এই গোটেই বস্তুবিলাক আপুনি যেতিয়া চাব, এখন জুবিনাইল জাষ্টিচ বোৰ্ডৰ পৰা আপুনি সেই হিউমেন ৰাইটছ ফিল্ডখনলৈকে, সঁচাকৈ এটা ইমান সাংঘাতিক পৰিতাপৰ বিষয় যে শিশুৰ নিৰাপত্তাটোত আইনীগতভাৱে ইমান কঠোৰ আৰু কঠিন হৈছে, কিন্তু আমি সেই কঠোৰ আৰু কঠিনতাৰ মাজত শিশুৰ যিখিনি নিৰাপত্তা খৰ্ব হৈছে, যিটো অধিকাৰ খৰ্ব হৈছে, এই অধিকাৰ খৰ্বটো বহুত দুখজনক। আৰু এই অধিকাৰ, তাৰপিছত এই অধিকাৰ খৰ্ব হোৱাৰ কাৰণ কি, এইটো এটাও এটা বিশদ প্ৰশ্ন।